দিন দুপৰতে প্ৰেমিকাক উপৰ্যপৰি ছুৰিকাঘাত কৰা হল 16 বাৰ ছুৰিৰে আঘাত কৰিলে প্ৰেমিকাক কাৰ্যালয়ৰ বাহিৰত প্ৰেমিকাক নিখংক আক্ৰমণ 28 বছৰীয়া প্ৰেমিকে হানিলে প্ৰেমিকাক বেংগালুৰুৰ খবৰ আমি জনাইছো বেংগালুৰুত প্ৰেমিকাক নিখংকভাৱে আক্ৰমণ কৰিলে প্ৰেমিকে দিন দুপৰতে প্ৰেমিকাক উপৰ্যপৰি ছুৰিকাঘাত কৰা হল 16 বাৰ ছুৰিৰে আঘাত কৰিলে প্ৰেমিকাক কাৰ্যালয়ৰ বাহিৰত প্ৰেমিকাক নিখংক আক্ৰমণ কৰিলে 28 বছৰীয়া প্ৰেমিকে এই ঘটনা সংঘটিত কৰিলে পুনৰ সৰ্বসাধাৰণৰ ওপৰত মাধমাৰ বৃদ্ধি পালে ৰন্ধন গেছ বাণিজ্যিক চিলিণ্ডাৰৰ দাম প্ৰতিটো ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 50 টকালৈ বৃদ্ধি কৰা হৈছে আৰু ইফালে প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰৰ দাম 350 টকালৈ বৃদ্ধি কৰা হৈছে সৰ্বসাধাৰণৰ ওপৰত আকৌ এবাৰ মাধমাৰ পৰিছে কাৰণ ৰন্ধন গেছ বাণিজ্যিক চিলিণ্ডাৰৰ দাম বৃদ্ধি পাইছে প্ৰতিটো ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 50 টকালৈ বৃদ্ধি পাইছে আৰু প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 350 টকাকৈ বৃদ্ধি পাইছে গম পালো যে ঘৰুৱা চিলিণ্ডাৰ 50 টকা আৰু কমাৰ্চিয়েল চিলিণ্ডাৰত 400 টকাকৈ বাঢ়িছে আচলতে কথাটো আমি আগতে গম পাব লাগিছিল আৰু চৰকাৰে প্ৰত্যেক দিনাই প্ৰতিটো বস্তুতে মূল্য বৃদ্ধি বঢ়াই আছে বিদ্যুৎ বাঢ়িছে এতিয়া চিলিণ্ডাৰত বাঢ়িছে গতিকে আমি সাধাৰণ ৰাইজ কেনেকৈ চলিম গতিকে চৰকাৰে আগতীয়াকৈ জনাব লাগে এটা হেয়াৰিং কৰিব লাগে এইটো বিষয়ৰ ওপৰত কোনো ধৰণৰ কথা নাই মই মতে নিজৰ মতেই সকলো কামবিলাক কৰি আছে আৰু সাধাৰণ ৰাইজৰ ওচৰত মাধমাৰ মাৰি আছে গতিকে চৰকাৰে একাংশ ৰাইজক কিন্তু কি কৰিছে মানে ৰাইজ বুলি ক'লে ভুল হ'ব আচলতে একাংশ মানুহক মানে কৰৰ পৰা মুক্ত কৰিছে ঋণৰ পৰা মুক্ত কৰিছে আৰু সেইসকল সকলো বস্তুবিলাক আমাৰ সাধাৰণ ৰাইজৰ ওচৰত মানে দিছে মূৰত পেলাই দিছে গতিকে এইবিলাক আমি মানি ল'ব নোৱাৰোঁ গতিকে চৰকাৰে এইবোৰ